হ্যালো গাইস, কি খবর? খবর নিশ্চয় ভাল, মোরও খবর ভাল গাইস। মই আছো নাওৰ খেল চাবলৈ। নাওৰ খেল আজি আপোনালোকক দেখুৱাম মই, বহুত ধুনীয়া নাওৰ খেল। এই খেলখন হৈছে হাজো আদিয়াপাৰা। আপোনালোকক আদিয়াপাৰাত মই নাওৰ খেল চাবলৈ আহিছোঁ আজি হাজোত গাইস। আপোনালোককো দেখুৱাম, চাওক। আপনার দিল নয় আপনার গাইস। এয়া চাওক নাওৰ খেল, আমি নাও খেল চাবলৈ আহিছোঁ গাইস। এয়া চাওক নাও খেল, আপোনালোকক আজি ওচৰৰ পৰা দেখাইছোঁ। গাইস, এতিয়া দুই নম্বৰ খেল আৰম্ভ হ'ব, আৰু দুই নম্বৰ খেলৰ কাৰণে আমাৰ ইয়াত নাও গৈ আছে, ৰেডি হ'ব। আৰু আপোনালোকে দুই নম্বৰ খেল ইয়াত আৰম্ভ হৈছে, চাওক গাইস। আৰু আপোনালোকে যদি নাওৰ খেল চাবলৈ মন আছে, আদিয়াপাৰাত আহিব পাৰে। আৰু বৰ্ণী আদাবাৰী আমাৰ এইখিনি হাজো এৰিয়াত নাওৰ খেল চলি থাকে, আপোনালোক আহিব। গাইস, বৰষুণৰ কাৰণে খেল চোৱাত আমাৰ মানে অলপ অসুবিধা হৈছে, আৰু যিহেতুকে অলপ মানে বৰষুণৰ কাৰণে অলপ অসুবিধা, আমি মানে খেলখন অলপ ভালদৰে চাব পৰা নাই। যিয়ে নহওক, আমি আপোনালোকক খেলখন দেখুৱাইছোঁ, আৰু আপোনালোকে খেল চাই থাকক। আৰু নেক্সট এটা ভিডিঅ' আহিব মোৰ, সেইটো ভিডিঅ'ত আপোনালোকক সকলো খেলখনৰ কোনে জয় হৈছে, কোনে কি হৈছে, সকলোখিনি দেখুৱাম। আৰু চেনেলটো লগতে আপোনালোকে ছাবস্ক্রাইব কৰি ৰাখিব, আৰু লাইক কমেণ্ট শ্বেয়াৰ আপোনালোকে কৰি দিব। আৰু এইখিনিয়ে আৰু গাইস, আৰু আপোনালোকে হাজোত আহিব খেল চাই যদি, এইখিনিয়ে আৰু।